নমস্কাৰ মই ডলি আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট বিশ্বকাপ ক্ৰিকেটত ক্ৰমাগত ষষ্ঠ জয় হ'ল টীম ইণ্ডিয়াৰ টীম ইণ্ডিয়াৰ বলাৰৰ সন্মুখত তিষ্ঠিব নোৱাৰিলে ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডে আজিৰ দিনটোত খেলপথাৰত অৱতীৰ্ণ হৈছিল ভাৰত আৰু ইংলেণ্ড আজি দিনৰ 2 বজাৰ পৰা আৰম্ভ হৈছিল এই মেটচখন আৰু টীম ইণ্ডিয়াৰ বলাৰৰ সন্মুখত তিষ্ঠিব নোৱাৰিলে ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডে 100 ৰাণত ইংলেণ্ডক পৰাস্ত কৰিলে ৰোহিত বাহিনীয়ে 50 অভাৰত 9 উইকেটৰ বিনিময়ত ভাৰতে সংগ্ৰহ কৰে 229 ৰাণ 230 ৰাণৰ বিজয় লক্ষ্য খেদি 129 ৰাণতেই থমকিল ইংলেণ্ড যাৰ লগে লগে পুনৰবাৰ বিজয় সাব্যস্ত কৰিছে টীম ইণ্ডিয়াই জনাইছো হবে খবৰ বিশ্বকাপ ক্ৰিকেটত ক্ৰমাগত ষষ্ঠ জয় টীম ইণ্ডিয়াৰ টীম ইণ্ডিয়াৰ বলাৰৰ সন্মুখত তিষ্ঠিব নোৱাৰিলে ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডে 100 ৰাণত ইংলেণ্ডক পৰাস্ত ৰোহিত বাহিনীৰ 50 অভাৰত 9 উইকেটৰ বিনিময়ত ভাৰতে সংগ্ৰহ কৰে 129 ৰাণ আৰু 130 ৰাণৰ বিজয় লক্ষ্য খেদি 129 ৰাণতে থমকিল ইংলেণ্ড ষষ্ঠ জয়ৰে পইণ্ট তালিকাৰ শীৰ্ষত টীম ইণ্ডিয়া মহম্মদ শামীয়ে 4টা যশপ্ৰীত বুমৰাহে 3টা কুলদীপ যাদৱে 2টা আৰু ৰবীন্দ্ৰ জাদেজাই দখল কৰে 1টাকৈ উইকেট আৰু ইয়াৰ লগে লগেই বিশ্বকাপ ক্ৰিকেটত হৈছে ক্ৰমাগত ষষ্ঠ জয় টীম ইণ্ডিয়াৰ আজিৰ দিনটোত ভাৰতৰ সন্মুখত ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ড নামিছিল খেলপথাৰত চলিত এদিনীয়া বিশ্বকাপত এই পৰ্যন্ত অংশ লোৱা সকলোকেইখন মেটচত জয় অৰ্জন কৰা একমাত্ৰ দলটোৱে হৈছে ভাৰতবৰ্ষ আৰু আজিৰ দিনটোতো দেখা গ'ল আন এক সুখবৰ বিশ্বকাপ ক্ৰিকেটত ক্ৰমাগতভাৱে ষষ্ঠ জয় লাভ কৰিছে টীম ইণ্ডিয়াই প্ৰতিযোগিতাত দেওবাৰ অৰ্থাৎ আজিৰ দিনটোত এখন মেটচত ভাৰতীয় দল ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডৰ সন্মুখীন হৈছিল দলৰ অনুৰাগীসকলে আশা কৰিছিল দেওবাৰেও ভাৰতে জয়ৰ ধাৰা অব্যাহত ৰাখিব আৰু আশা কৰা ধৰণেই টীম ইণ্ডিয়াই গৌৰৱান্বিত কৰিলে পুনৰ সুখী কৰিলে ভাৰতবাসীক অনুৰাগীসকলক গুৰুত্বপূৰ্ণভাৱে 6খন মেটচৰ পৰা সমসংখ্যক পইণ্ট লাভ কৰি নেট ৰাণ ৰেটৰ ভিত্তিত শীৰ্ষত আছে দক্ষিণ আফ্ৰিকা এই পৰ্যন্ত আৰু আক্ৰমণাত্মক প্ৰদৰ্শনশৈলীৰে সীমিত অভাৰ ক্ৰিকেটত দৃষ্টান্ত দাঙি ধৰা ইংলেণ্ডে আজিৰ দিনটোত ভাৰতীয় দলৰ সন্মুখীন হৈছিল আৰু গুৰুত্বপূৰ্ণভাৱে আজিৰ দিনটোত ভাৰতে পুনৰ বিজয় সাব্যস্ত কৰিবৰ বাবে সক্ষম হৈছে আৰু উল্লেখনীয়ভাৱে আঘাতৰ বাবে ভাৰতীয় দলৰ পৰা বাহিৰত আছে অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া লক্ষ্ণৌৰ পিট স্পিন সহায়ক হোৱাৰ সম্ভাৱনা আছিল আজিৰ দিনটোত আৰু এনে অৱস্থাত শাৰ্দুল ঠাকুৰৰ স্থানত মূল একাদশত ৰবিচন্দ্ৰন আশ্বিনে স্থান পোৱাৰ কথাও আছিলে হাৰ্দিক পাণ্ডিয়াৰ উপস্থিতিয়ে যদিও টীম মেনেজমেণ্টৰ সন্মুখত প্ৰত্যাহ্বানৰ সৃষ্টি কৰাৰ সম্ভাৱনা আছিলে কিন্তু 5জনকৈ বলাৰ যশপ্ৰীত বুমৰা কুলদীপ যাদৱ ৰবীন্দ্ৰ জাদেজাই আশাপ্ৰদ প্ৰদৰ্শন কৰিছে যাৰ ফলত পুনৰ বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে টীম ইণ্ডিয়া মহম্মদ শামীয়ে 4টা যশপ্ৰীত বুমৰাহে 3টা কুলদীপ যাদৱে 2টা আৰু ৰবীন্দ্ৰ জাদেজাই 1টাকৈ উইকেট দখল কৰিছে আৰু গুৰুত্বপূৰ্ণভাৱে 100 ৰাণত ইংলেণ্ডক পৰাস্ত কৰিছে ৰোহিত বাহিনীয়ে 50 অভাৰত 9 উইকেটৰ বিনিময়ত ভাৰতে সংগ্ৰহ কৰিছে 129 ৰাণ 230 ৰাণৰ বিজয় লক্ষ্য খেদি 129 ৰাণতেই থমকিছে ইংলেণ্ড আৰু এনেদৰে ষষ্ঠ জয়ৰে পইণ্ট তালিকাৰ শীৰ্ষত আছে টীম ইণ্ডিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ কথা চলিত এদিনীয়া বিশ্বকাপত এই পৰ্যন্ত অংশ লোৱা সকলোকেইখন মেটচত জয়ৰজন কৰা একমাত্ৰ দলটোৱে হৈছে ভাৰতবৰ্ষৰ আজিৰ দিনটোত খেলপথাৰত নামিছিল একেলগে ভাৰত আৰু ইংলেণ্ড আৰু এই খেলখনত আৰম্ভ হৈছিল আজিৰ দিনৰ 2 বজাৰ পৰা আৰু এই খেলখনতো ভাৰতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে 100 ৰাণত ইংলেণ্ডক পৰাস্ত কৰিছে ৰোহিত বাহিনীয়ে যদিও হাৰ্দিক পাণ্ডিয়াৰ উপস্থিতিৰ বাবে সমস্যাৰ সন্মুখীন হ'ব বুলি বিভিন্নজনে কৈ আছিলে কিন্তু মহম্মদ শামী যশপ্ৰীত বুমৰাহ কুলদীপ যাদৱ ৰবীন্দ্ৰ জাদেজাৰ সুন্দৰ প্ৰদৰ্শনে পুনৰ বিজয় সাব্যস্ত কৰিবলৈ সক্ষম কৰাইছে ৰোহিত বাহিনীক মহম্মদ শামীয়ে 4টা যশপ্ৰীত বুমৰাহে 3টা কুলদীপ যাদৱে 2টা আৰু ৰবীন্দ্ৰ জাদেজাই 1টাকৈ উইকেট দখল কৰে 50 অভাৰত 9 উইকেটৰ বিনিময়ত ভাৰতে সংগ্ৰহ কৰিছে 229 ৰাণ আনহাতে 230 ৰাণৰ বিজয় লক্ষ্য খেদি 129 ৰাণতে থমকিল টীম ইংলেণ্ড ইয়াৰ লগে লগে ষষ্ঠবাৰ জয়